আজিৰ ভিডিঅ'টোত ক্লাছ নাইনৰ গণিতৰ চতুৰ্দশ অধ্যায় পৰিসংখ্যাৰ অনুশীলনী 14.4 কুৱেশ্যন নম্বৰ 5 পৰা আলোচনা কৰিম। এইটো শেষৰটো ভিডিঅ' পৰিসংখ্যাৰ। আগৰ ভিডিঅ'বিলাক চাই ল'বা তোমালোকে, ইয়াৰ বেছিক ভিডিঅ'কেইটা মই দি দিছোঁ, যাতে তোমালোকে বুজি পোৱাত সুবিধা হয়। এতিয়া কুৱেশ্যন নম্বৰ 5 আছে, নিম্নোক্ত তালিকাৰ পৰা এটা কাৰখানাৰ 60 বনোৱাৰ দৰমহাৰ মাত্ৰা উলিওৱা। ইয়াত দৰমহা দিয়া আছে টকাত 3000, 4000, 5000, 6000, 10000লৈকে আছে। বনোৱাৰ সংখ্যা ইয়াত দিয়া আছে 16, অৰ্থাৎ 3000 দৰমহা পোৱা বনোৱা আছে 16, 4000 দৰমহা পোৱা বনোৱা আছে 12, তেনেকুৱাকৈ দিয়া আছে। বুজি পাইছা, টোটেল বনোৱা আছে তোমাৰ 60। এতিয়া ইয়াত আমি চাৰ্টখন বনাই লৈছোঁ, ইয়াত আমাক মাধ্য উলিয়াব দিছে। এনেকুৱা ধৰণৰ যদি চাৰ্ট দিয়া থাকে তেতিয়াহ'লে তোমালোকে গম পাবা এইটো এক্সাই বুলি আমি ধৰোঁ, বুজি পাইছা, আৰু যিটো বাৰম্বাৰতা থাকে সেইটোক এফআই বুলি ধৰোঁ। ইয়াত তোমাৰ দৰমহা দিয়া আছে, দৰমহাটো এক্সাই বুলি ধৰিলোঁ, আৰু তোমাৰ বনোৱাৰ সংখ্যা অৰ্থাৎ বাৰাংবাৰতা সেইটো তোমাৰ এফ আই। এইটো তোমাৰ এক্সাই ইনটু এফ আই কৰিব লাগিব, এই দুটা পূৰণ কৰিব লাগিব। গোটেইবিলাক কিতাপৰ শেষত অৰ্থাৎ চামাৰিত দিয়া আছে, অবৰ্গীকৃত বাৰাংবাৰতা বিভাজনৰ বাবে এই মান হ'ল এক্স বাৰ ইজ ইকুৱেল টু চামেচন এফ আই এক্স আই আই ইজ ইকুৱেল টু 1 to n বাই চামেচন এফ আই আই ইজ ইকুৱেল টু 1 to n। চ' সেইটো আমাক ফৰ্মুলাটো দিয়া আছে। চ' আমি ইয়াত এক্স আই আৰু এফ আইটো উলিয়াব লাগিব, বুজি পাইছা। আৰু যিবিলাক তোমাৰ নৰ্মেলি দিয়া থাকে ডাটাবিলাক, সেই ডাটাৰ ক্ষেত্ৰত তোমালোকক কেনেকুৱাকৈ মাধ্য উলিওৱা হয় সেইটো মই বুজাই দিছোঁ, তোমালোকে বেছিক ভিডিঅ' চাই ল'বা। এতিয়া এইকেইটা আমি পূৰণ কৰোঁ। চ' 16 × 3 = 48, আৰু 3 শূন্য হ'ব, 4 × 12 তিনিটা শূন্য, 10 × 5 50, 48 8×6 = 48, 7×6 তোমাৰ 42, 42 তাৰপিছত 8×4 = 32, 9×3 = 27, 10,000। এইখিনি পূৰণ কৰিছোঁ এইটোৰ লগত এইটো চিৰিয়েলি, বুজি পাইছা। এতিয়া এইখিনি যোগ কৰিব লাগিব, আৰু এইখিনি যোগ কৰা আমাক দিয়া আছে চামেচন অফ এফ আই, সেইটো দিয়া আছে। এইখিনি গোটেই যোগ কৰিলে তোমাৰ 60 হ'ব, বনোৱাৰ সংখ্যা 60 দিয়া আছে, বুজি পাইছা। চামেচন অফ অৰ্থাৎ এইখিনি গোটেইখিনিৰ যোগফল, সেইটোক চামেচনৰে বুজায়, সেইটো মই কৈছোঁ বাৰু, এইটো 60। এতিয়া চামেচন অফ এফ আই এক্স আই বা এক্স আই এফ আই, এইটো এইখিনি যোগ কৰিব লাগিব, বুজি পাই আছা। চ' 0, 3 হ'ব, তাৰপিছত তোমাৰ এইখিনি যোগ কৰা 16, আৰু 3×24 25, 26, 27, 28, চ' 29, 30, 33 + 35 = 35, 7 = 3, 3, তাৰপিছত তোমাৰ আৰু এইখিনি, চ' 1, 2, 3, 4, 4×4 = 16, 16×5 = 21, 21×3 তোমাৰ 24, 25, 26, 27, 28, 29, 30। চ' চামেচন অফ এফ আই এক্স আই ইজ ইকুৱেল টু আমি এইখিনি পালোঁ, একক, দহক, শতক, হাজাৰ, অযুত, লাখ, 3,00,000 তোমাৰ 5,000, এইখিনি হৈছে তোমাৰ চামেচন অফ এফ আই এক্স আই, বুজি পাইছা। এতিয়া আমি এই তথ্যখিনিক চামেচন অফ এফ আই আৰু চামেচন অফ এফ আই এক্স আই এই তথ্যখিনিক যদি আমি ফৰ্মুলাত বহুৱাই দিওঁ তেতিয়াহ'লে ইয়াৰ মাধ্যটো পাই যাম, সেইটোৱে কৰিব দিছিলে আমাক। এতিয়া চাবা, এতেকে বনোৱাৰ একেবাৰতে লিখি দিছোঁ, বনোৱাৰ দৰমহাৰ মাধ্য তোমাৰ এক্স বাৰেৰে বুজায়, এক্স বাৰ ইজ ইকুৱেল টু ওপৰত হ'ব তোমাৰ চামেচন অফ এফ আই ইনটু এক্স আই বাই চামেচন অফ এফ আই। এতিয়া এইখিনি মানখিনি বহুৱাই দিয়া, 305, 000, তাৰপিছত তোমাৰ 60। এতিয়া হৰণ কৰা, চ' 0 এটা 0 এটা কেঞ্চেল যাব, তাৰপিছত 6 এইটো হৰণ কৰা, 6×5 = 30, বুজি পাই আছা। তাৰপিছত তোমাৰ ইয়াত দেখিছা 30 হ'ল, হোৱাৰ পিছত ইয়াত 5 আছে, 5 থাকিলে তোমাৰ হৰণ নাযাব, চ' 0 দিলোঁ। তাৰপিছত তোমাৰ ইয়াত 50 হ'ল, তাৰপিছত 6×8, 6×48, 48 2 ৰ'ব, 20 হ'ল, চ' 6×3 = 18, তাৰপিছত আকৌ দশমিক দিলোঁ, বুজি পাই আছা, 20 হ'ল, চ' 6×3 = 18, আকৌ 2 ৰ'ব, তেনেকুৱাকৈ যাই থাকিব।
অর্থাৎ এই হব তোমার 508.33। আর ইয়াত তোমালে লিখি দিবা এই টাকা, যেহেতু আমার দরমহা তো টাকার আসে, সো 508.33 টাকা এইটি উলিয়াব দিছিল আমাক, বুঝি পাইছে নিশ্চয়। অর্থাৎ ইয়ার যে আমি মানহানি পালো তার আমি গড় মান উলিয়াইছো, মাধ্য গোটেকটার গড় উলিয়াইছো। এতিয়া আমি 6 নম্বর কুয়েশনটা আলোচনা করিম। দিয়া আছে এটা উদাহরণ দিয়া, যত 1 নম্বর আছে কেন্দ্রীয় প্রবৃত্তির বাবে মাধ্য উপযুক্ত মাপ হিসাবে পরিগণিত হয়, 2 নম্বর আছে কেন্দ্রীয় প্রবৃত্তির বাবে মাধ্য নহয় মধ্যমাহে উত্তম মাপ হিসাবে পরিগণিত হব। এর দুটা উদাহরণ দিব দিছে, মই দি দিছো বাৰু উদাহরণ এক্সাম্পল। এতিয়া চোৱা, আমি এজন ছাত্রৰ নম্বৰ ললো, ধৰা এজন ছাত্রৰ নম্বৰ, ছটা সাবজেক্টৰ নম্বৰ ললো আমি, তাত পাইছে 90, তাৰপিছত তাত পাইছে 60, তাৰপিছত 40, 80, 75, আৰু 55, এজন ছাত্রৰ নম্বৰ এইখিনি ছটা সাবজেক্টত, বুজি পাইছা। এতিয়া ইয়াক যদি আমি কাৰোবাক ক'ব লাগে তেতিয়াহ'লে ইয়াৰ আমি গড়মান কোৱাটোৱে উচিত হ'ব, ইয়াৰ মধ্যমা ক'লে নহ'ব। ইয়াৰ যদি মধ্যমা কওঁ তেতিয়াহ'লে তোমাৰ ইয়াত মাজৰ মান এটা পোৱা যাব, কিন্তু যদি ইয়াৰ আমি মাধ্য কওঁ তেতিয়াহ'লে ল'ৰাজনে কিমান ভাল কৰিছে সেইটো অলপ অনুমান কৰিব পৰা যাব। ইয়াৰ যদি আমি মাধ্য উলিয়াওঁ, ইয়াত বাৰু উলিয়াই দেখুৱাব নালাগে, মই জাষ্ট বুজি পোৱাৰ বাবে কৈ দিছোঁ, ইয়াৰ মাধ্য উলিয়ালে কি হ'ব চাবা। এইখিনি যোগ কৰা তোমালোকে, 9 × 6 = 15, 15 × 4 তোমাৰ 19, 19 × 8 তোমাৰ 27, 27 তাৰপিছত তোমাৰ 30, 32 তাৰপিছত 39, 40, চ' এইখিনি যোগ কৰিলে তোমাৰ 400 হ'ব, 400। আৰু ই গোটাই মিলি ছটা ছাবজেক্ট আছে, 6 হৰণ কৰা, 6×37 4 হ'ব 40 হ'ব, 6×37, চ' 66.6, বুজি পাইছা। এতিয়া এজন ছাত্ৰৰ নম্বৰৰ যিটো মাধ্য হ'ল সেইটো হৈছে তোমাৰ 66.6। এইখিনি কৰিব নালাগে, জাষ্ট মই বুজাই দিছোঁ। এতিয়া চোৱা, ইয়াৰ অৰ্থ এইটোৱে যে এই ল'ৰাজনে যিখিনি নম্বৰ পাইছে ইয়াৰ যদি গড় উলিয়াওঁ তেতিয়াহ'লে আমি এইখিনি পালোঁ, মাধ্যটো এইখিনি পালোঁ। অৰ্থাৎ ল'ৰাজনে তোমাৰ এটা ছাবজেক্টত 66.6 পাইছে, গোটেইকেইটা ইয়াত বেছি কম হৈ আছে কিন্তু তোমাৰ মিনিমাম এটাত 66.6 কৰি পাইছে, বুজি পাইছা। চ' এই ক্ষেত্ৰত আমি মাধ্যটো উলিয়াব লাগিব। চ' ইয়াত লিখি দিবা, ইয়াত অৰ্থাৎ এইখিনি কথা কোৱা হৈছে, ইয়াত তোমাৰ মাধ্যক উপযুক্ত মাপ হ'ব, বুজি পাইছা। চ' এই ক্ষেত্ৰত আমি মাধ্যটোক উপযুক্ত মান হিচাপে ল'ব পাৰিম। আৰু 2 নম্বৰত উদাহৰণ দিব দিছে যে কেন্দ্ৰীয় প্ৰবৃত্তিৰ বাবে মাধ্য নহয় মধ্যমাহে উত্তম মাপ হিচাপে পৰিগণিত হয়। আৰু এটা উদাহৰণ ল'ম, এই ক্ষেত্ৰত আমি কি কৰিম চাবা। ইয়াৰ উদাহৰণটোত তোমাৰ 5 ছাত্ৰৰ নম্বৰ লৈছোঁ, এটা ছাবজেক্টত ধৰা হ'ল মেথছৰ নম্বৰ, নম্বৰবিলাক এনেকুৱা ধৰণৰ 15, তাৰপিছত তোমাৰ 80, 30, 60, 65, এইখিনি হৈছে তোমাৰ 5 ছাত্ৰৰ নম্বৰ। এতিয়া এই ক্ষেত্ৰত যদি আমি এভাৰেজ উলিয়াই দিওঁ, এইখিনিৰ মাধ্য উলিয়ালে কি হ'ব, ছাইডত যে মই লিখি দিছোঁ এইখিনি আৰু এইখিনি, এইখিনি মই বুজি পোৱাৰ বাবে দিছোঁ, তোমালোকে লিখিব নালাগে এইবিলাক। ইয়াৰ যদি তোমালোকে মাধ্য উলিওৱা তেতিয়াহ'লে কি হ'ব চাবা, এইখিনি যোগ কৰা, 8×3 = 11, 11×6 = 17, 17 তোমাৰ 6×3 = 23, চ' 23 হ'লে তোমাৰ ইফালে 24, চ' 250, 250, 250 কেতিয়া 5 হৰণ কৰা, যিহেতু 5 ছাত্ৰৰ নম্বৰ আছে 5 হৰণ কৰিলে 50 হ'ব। অৰ্থাৎ এইখিনি নম্বৰ ইয়াৰ যদি আমি এভাৰেজ উলিয়াওঁ তেতিয়াহ'লে 50 কৈ আছে, অৰ্থাৎ এজন ছাত্ৰই মিনিমাম 50 নম্বৰকৈ পাই আছে। কিন্তু চোৱা, 15 নম্বৰ পোৱা ছাত্ৰজনে 50 পোৱা নাই, 30 নম্বৰ যিজন ছাত্ৰ পাইছে সেইজন ছাত্ৰইতো 50 নম্বৰ পোৱা নাই। চ' এই ক্ষেত্ৰত আমি মাধ্য উলিয়াব নোৱাৰোঁ, মাধ্য ল'ব নোৱাৰোঁ, এই ক্ষেত্ৰত আমি মধ্যমা ল'ব লাগিব, বুজি পাইছা। চ' ইয়াত লিখি দিবা, ইয়াত মাধ্য নহয় মধ্যমাহে উপযুক্ত
মা পাব, উপযুক্ত বা উত্তম মা পাব, বুজি পাইছা? আর এইখানে যদি তথ্যর যদি তোমালে মধ্যমা উলিবা, তারপরে আমি কি করব ঊর্ধ্বক্রমত সজাব লাগবে। ঊর্ধ্বক্রমত সজালে এনেকা হব 15, 30, তারপর 60, 65, তারপর 80। ইয়ার যদি তোমার মধ্যমা উলিয়াব লাগে, এটা চা মধ্যমা উলিয়ালে কি করব লাগবে, এন প্লাস ওয়ান বাই টু, যেহেতু ফাইভটা একটা তোমার অযুগ্ম সংখ্যা, সো ফাইভ প্লাস ওয়ান বাই টু, ফাইভ প্লাস ওয়ান মানে সিক্স, সিক্স বাই টু অর্থাৎ থ্রি, অর্থাৎ তিনতম পদ, তিনতম পদটো হব ইয়ার মধ্যমা, তিনতম পদটো ইয়াত আছে 60। সো ইয়ার মধ্যমা হব, এইখানে তথ্যর মধ্যমা হব, মধ্যমা ইজ ইকুয়াল টু 60, বুঝি পাইছা? সো মধ্যমা যদি 60 হয়, ইয়ারপর এটি বুঝিব পারি যে পাঁচজন ছাত্রর ভিতর 60টি তোমার মাজত আছে, বুঝি পাইছা? তার 60র উপর আর দুজন আছে, 60র তলত দুজন আছে। সো আলটিমেটলি তোমালে মনত রাখিবা যে যদি মাধ্য উলিয়াব লাগে, তেতিয়াহলে ইয়ার যাক মান আছে গোটেকেইটা আমার ইম্পর্টেন্ট হব লাগিব, বুঝি পাইছা? ইয়ার এজন ছাত্রর যে নম্বর আছে, ইয়ার আমি এটাকো বাদ দিব নোৱাৰো, কিন্তু যেটা মধ্যমা আছে, মধ্যমার ক্ষেত্রে আমি সরবিলাকক অল্প নুই করব পাৰো, বুঝি পাইছা? সরবিলাক ইমান ইম্পর্টেন্ট নহয়, সেই কারণে আমি ইয়াত মাজৰ মানটো লৈছো। একেবারে সরটুক আমি ইমান গুরুত্ব দিয়া নাই, বা একেবারে ডাঙরটুকু আমি গুরুত্ব দিয়া নাই, আমি মাজৰ এটা যেটো মান কৈছো। অলপ ভালদরে বুঝাবর ধরা হল, এজন মানুহে দিনত 100 টাকা ইনকাম করে, এজনে তোমার 500 ইনকাম করে, আর এজনে 1000 করে। এটা ইহতর যদি তোমালে মাধ্য উলিয়াই দিয়া, তেতিয়াহলে কিমান হব চা? মাধ্য উলিয়ালে 1000, 1500, 1600, 1600/3। সো তিনিরে হরণ করা, ইয়াক তিনিরে পাঁচবার দিল, 15 হল, 10 হল, সো তিন তিনি গুণ 9, বুঝি পাইছা? তারপর আর এক রয়েছে তোমার 10 হল, তিন তিনি গুণ 9, সো 533.something হব, ইমান টাকা। কিন্তু চা, এই ক্ষেত্রে যদি আমি মাধ্যরে বুঝাও, তেতিয়াহলে এজন মানুষের তোমার 533 টাকা কই ডেইলি ইনকাম হল, কিন্তু 100 টাকা যিজনে ইনকাম করেছে, তো ইনকাম তোমার 533 নহয়। সো এই ক্ষেত্রে আমি মধ্যমা লব লাগিব, অর্থাৎ মাজর মান। এই ক্ষেত্রে এই তিনটা তথ্যর ক্ষেত্রে মাজর মান হব 500, ইয়ার উপরত আছে আর তলত আছে, সেইট কথা। সো ইয়ারপর আমি বুঝিব পারিলো যে কিছুমান ক্ষেত্র, যাক ক্ষেত্র প্রতিটি মান ইম্পর্টেন্ট হয়, সেই ক্ষেত্রে আমি মাধ্য লব লাগিব, আর যাক ক্ষেত্রে প্রতিটি মান ইম্পর্টেন্ট নহয়, তেনেকা ক্ষেত্রে আমি মধ্যমা লব লাগিব। সিম্পলি এই দুটাই উদাহরণ। সো এইখানে মানে অল্প ডিটেলসত বুঝাই দিল, তোমালে এইখানে চালেই গোটেখিনি বুঝি পাই যাবা। আশা করি ভিডিওটা চাই ভালদরে বুঝি পাইছা, যদি ভিডিওটা ভাল লাগিছে লাইক, কমেন্ট, শেয়ার এন্ড সাবস্ক্রাইব করে দিবা। থ্যাংক ইউ।